এতিয়া আমি মঙ্গলগড় পালোহি। এয়া মঙ্গলগড়ত আমাৰ যাত্ৰা চলি আছে, কিমান দূৰ চলে নাজানো। এইটো ৰাস্তা যে আমি যোৱাবাৰ আহোঁ ন, এতিয়া অলপ ভালেই লাগিছে। যোৱাবাৰতকৈ মই বেছিহে দেখিছোঁ, তেতিয়া মেবি আমাৰ মজা ওলাই গৈছিলে বাইকত। আমি অলৰেডি গোটেইকেইটা গ্ৰহ নক্ষত্ৰ পাৰ হৈ এতিয়া মঙ্গলগড়ত আমাৰ গাড়ীখন এণ্টাৰ কৰিছেহি। আকৌ মঙ্গলগড়ৰ পিছত আকৌ আহিলে আকৌ মঙ্গলগড় পাম। এতিয়া ভাল পৃথিৱীলৈ আহিছে, এই ৰাস্তাটো সঁচাকৈ একেতিয়া ভাল কৰিব গৈ থাকো এনেকৈ। আৰু ক'ত পালোঁ, আমি টিয়ক পাৰো আহিলোঁ আৰু 65 কিলোমিটাৰ যাবলৈ আছে। ওলা হৈ গৈছোঁ চাৰে আঠটাৰ পৰা চলাই চলাই, ভাগৰ বিশেষ মৰা নাছিলে, টিয়কৰ পাছতে ভাগৰ লাগিছে। ৰাস্তাটো অকণ বেয়া আছে, এতিয়া আমি ইয়াত অকণ চাহ আৰু চিঙৰা খাব লৈছোঁ। আমি যোৰহাট পাই গ'লোহি। পাই এতিয়া অলপ বজাৰ কৰি লৈছোঁ, মিঠাই চিঠাই লৈ লৈছোঁ যাৰ ঘৰলৈ আহিছোঁ তাৰ ঘৰলৈ। এয়া আমাৰ দাস বাবু লৈ মেলি এতিয়া আকৌ গৈ থাকিম, আৰু পামগৈ, বেছি সময় নাই। আমি আহি পালোহি, কিন্তু ইয়াত মানুহ চানুহ নাই। আমি এতিয়া আগফালে বহি আছো, চকী এখন আছে এইফালে আমাৰ। আহিলে দৰ্জা খুলিলে আমি ভিতৰত উঠাই দিওঁ নি আগমান চেহেৰাটো, গুড় পেকিং কৰিছে বুলি হা উঠাওঁ নি, জেকেটটো উঠাই আছে, এই উঠাই দিওঁ। গুড় চাওঁ অকণ দেখাই যাওঁ ভাইটি, অঁ এতিয়া গুড় আনিছে একদম ডাইৰেক্ট পেৰা জেগাৰ পৰা, হয় নাই? আৰু এই যে আমাৰ ধনেশ্বৰীৰ পৰা পেকিং কৰি আছে আমাৰ দি পঠিয়াবলৈ। ৰান্ধনি মাজনী মাজনী মানে চাই দিয়া, মাজনী নাচায়। এয়া আমি চাকৰি যাব লাগিব, আমি আকৌ দেওবাৰে দেখিবলৈ পাব আমাৰ মোৰ ভিডিঅ' ক'ত ক'ত যাওঁ। এতিয়া আমি নেক্সট দিনা এয়া ৰাতিপুৱা ব্ৰেকফাষ্ট কৰিব লৈছোঁ, এতিয়া 10:30 হ'ল। মাজনীয়ে বৰ ধুনীয়াকৈ বনাইছে, আমি খাম এতিয়া 10:00 নাই 9:00 দিছোঁ। আমি গৈ আছোঁ কাৰ্বি আংলং। কাৰ্বি আংলঙত উপাসনাৰ মামী, অৰ্থাৎ মোৰো মামী, কিন্তু উপাসনাৰ মামীয়ে তাত চাকৰি কৰে, পুলিচ বিষয়া হিচাপে তাত কাম কৰে। তেওঁক থবৰ কাৰণে গৈ আছোঁ, সেইপিনে পিছফালে বহি আছে মামী। মামী কোৱাটাৰ, এইটো এইপিনে চাওক, এইটো কোৱাটাৰ কাৰ্বি আংলং বৰ্ডাৰতে হয়, আৰু তেওঁৰ যিখন থানা সেই কাৰ্বি আংলঙৰে হয়। আমি
বস্তু লৈছো মানে কিবা লৈছো মামী কোয়াটাৰত আৰু জি পৰিষ্কাৰ পৰিচ্ছন্নতা দেখিছো এটো খুব ভাল লাগিল আৰু মামীয়ে কৈছে কিমান দূৰ সঠিক নাজানো অসমৰ ভিতৰত পৰিষ্কাৰ পৰিচ্ছন্ন কোৱাটাৰ বুলি কৈছে কিমান সঠিক নাজানো তথাপি নিজে দেখিলো খুব পৰিষ্কাৰ চৌপাশটো খুব ধুনীয়া আৰু মামীৰ ৰুমটোতো ক'বই নালাগে একদম পাৰফেক্টলি থৈছে মই এটা ক্লিপ তাত লৈছিলোঁ আপোনালোকক নিশ্চয় ভিডিঅ'টোৰ জৰিয়তে দেখাম যি কি নহওক এয়া কাৰ্বি আংলঙৰ বৰ্ডাৰত কাইলৈ আমি আকৌ আহিম কাইলৈ পিকনিক খাম পিকনিকৰ কিছু অংশ আপোনালোকক নিশ্চয় দেখাম আশা কৰিছোঁ ভিডিঅ'টো শেষলৈ এতিয়া আমি আকৌ ৰিটাৰ্ণ যাম যোৰহাটত নেক্সট আমি ক'ত গৈ আছোঁ ভিডিঅ'টোত চাই থাকিলে গম পাম আমি যোৰহাটত আজি নেক্সট ডে আছোঁ এণ্ড ভিডিঅ'টোত দেখিছে আমি কালি আহি আছিলোঁ যোৰহাটত আজি আমাৰ নেক্সট মানে ছেকেণ্ড দিনা তো আজি এতিয়া ইভিনিং আমাৰ আছে বাঘমৰা উইণ্টাৰ কাৰ্নিভেল ফেষ্টিভেল যোৰহাটত তো আজি আমি গোটেইখিনি মানে মোৰ কাজিনছ আৰু সিহঁতি চব গৈ আছোঁ আমি সেই ফেষ্টিভেল চাবৰ কাৰণে তো মিউজিক মানে ফেষ্টিভেল হয় যিহেতু তাতে তো এতিয়া ৰাতি মিউজিকৰ কিছুমান মানে ভাল ভাল সংগীত শিল্পীৰ অনুষ্ঠান আছে তো আমি সেইখিনি চাবৰ কাৰণে এতিয়া গৈ আছোঁ তো তাত গৈ লগ পাম সেয়াই আৰু আগে আগে প্ৰান্তিম গৈ আছে মামাৰ ল'ৰা আৰু ইয়াত এতিয়া আমি এয়া মোৰ ভাইটি ড্ৰাইভাৰ মানে বোৱাৰী এইজনী উপাসনা একচুৱেলি আমাৰ ইয়ালৈ অহা প্লেন নাছিলে আমি বিশেষ কাম এটাত আহিছিলোঁ কিন্তু মামাৰ ল'ৰাজনে ফোন কৰিলে ধুনীয়া এটা ফেষ্টিভেল হৈ আছে চ' ইয়ালৈ গুচি আহিলোঁ ঘনে জংগল কে বীচ চে হাম বোলিয়ে আগে জা রহা হ্যায় হাম লোগ কা ভাই হ্যাঁ अभी টার্নিং লেগা হ্যাঁ বাঘমোড়া ফেস্টিভেল মে আ রহে হ্যায় হাম লোগ ঈশান গলে বাঘ মিলতা হ্যায় কি নাই মালুম নাই লেকিন হাম লোগ জা রহে হ্যাঁ ইতনা ঠান হ্যায় কি হাম লোগ আজ থোড়া বাকাডি নাম পি লি কেনা সহি হ্যায় না ৰাস্তা পদূলিবিলাক কিন্তু এতিয়া দেখিছো অকল হাবি আৰু আমি গেটত সোমাইছিলো গাড়ীৰ টিকেট লৈ আছিলে কিন্তু আমাৰ পৰা লোৱা নাই কাৰণ আমি বিশেষ মানুহ হিচাপে আহিছিলোঁ আজি আৰু মানে মোৰ মামাৰ ল'ৰা প্ৰান্তিম হৈছে ঈশানৰ খুব ভাল বন্ধু পুৰণা বন্ধু গতিকে এইটো এটা স্পেচিয়েলিটি পাইছোঁ ঈশানদা ইয়াতে আছে ঈশানদা এই ব্ৰহ্মপুত্ৰৰ পাৰত কোনোবাই জুই কুৰা জ্বলাই থৈ গৈছিলে আমাৰ কাৰণে এটা ধুনীয়া সুবিধা কৰি থৈ গৈছে এয়া আমাৰ বিউটিফুল লেডিজ আৰ দেয়াৰ আৰু আজি মোৰ প্ৰফেচনেল যিজন ড্ৰাইভাৰ কিছু মুহূৰ্তৰ পিছতে আমি আজিৰ অনুষ্ঠান আৰম্ভ কৰিম আৰু সদৌ সকলে এই অনুষ্ঠানটি আগবঢ়াই নিয়াত আগভাগ লৈছে তেওঁলোকক ধন্যবাদ জনাব লাগিব বাঘমৰা উইণ্টাৰ কাৰ্নিভেল অৰ্গেনাইজড বাই এডভেঞ্চাৰ আৰু অকণমান জোৰে আৰু এইফালে বহুত ৰাইজ আছে কোনোবা যদি আগবাঢ়ি আহিব পাৰে কোনোবাই কোনোবাই জুইৰ ওচৰৰ পৰাই বজাইছে এনেকে মানে আগবাঢ়ি নাহে হা প্ৰাণজিত প্ৰাণজিত এটা চিয়াৰ শুনিছো অ বঢ়িয়া আৰু মাত্ৰ কিছু মুহূৰ্তৰ পিছতে প্ৰাণজিত আহিব আমাৰ মাজলৈ আৰু ধুনীয়া ধুনীয়া গীত পৰিৱেশন কৰিব তাৰ পিছত আপোনালোকৰ প্ৰিয় সংগীত শিল্পী তেওঁলোকে পৰিৱেশন কৰিব কিন্তু মইনা কত গল বাঘমৰা
আধা ঘণ্টা লাগিব বুলি কৈছে খোজকাঢ়ি পেলাই তো গৈ চাওঁ সিহঁতি আধা ঘণ্টা বুলি ক'লে নাহিলে মামীয়ে মই পৰা